এভৰিৱান কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰো ভালেই আৰু আপোনালোকেও ঘৰত বহি বহি ৰেষ্টুৰেণ্ট ষ্টাইল টেষ্টি পনীৰ মছলা ৰাইচ খাবলৈ বিচাৰে নেকি যদি বিচাৰে দেন বলক আৰু ইমান টেষ্টি লাগে আৰু বহুত কম টাইমতে বনাব পাৰি আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় দেন লাইক কমেন্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব তো আৰম্ভ কৰো আহক প্ৰথমে মই 1 কাপ চাউল ধুনিয়াকৈ ধুই পেনে তিয়াই পেনে থৈ লৈছো আৰু এফালে লৈ লৈছো কাটি থোৱা বিন বিলাহী পিয়াজ জলকীয়া আৰু আলু আৰু এফালে আদা নহৰু পেষ্ট আৰু বনোৱাৰ 20 মিনিট মানৰ আগতে চাউলখিনি তিয়াই থৈ দিব তেতিয়া বনাবলৈ অলপমান সহজ হ'ব আৰু এতিয়া লৈ লৈছো মই পনীৰ আৰু পনীৰখিনি ধুনিয়াকৈ এতিয়া ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি ল'ম পনীৰখিনি পিছে হয়তো কোনোবাই ফ্ৰাই নকৰাকৈ ভাল পাব পাৰে কিন্তু এই ৰেচিপিটোত পনীৰখিনি ফ্ৰাই কৰি ল'লেহে ভাল লাগে তো ফ্ৰাই কৰা হৈ গ'ল তো একেটো কেৰাহীতে মই আৰু অলপমান তেল দি ল'ম আৰু এতিয়া তেলত দিবলৈ মই লৈ লৈছো গোটা গৰম মছলা যেনে জিৰা লং ইলাইচি দালচিনি জালুক আৰু তেজপাত আৰু ধুনিয়াকৈ অলপ টাইম ভাজি ল'ম ভাজি লোৱাৰ পিছত ইয়াত দি দিম পিয়াজ আৰু জলকীয়া মই জলকীয়া পিছে বেছি দিয়া নাই যেহেতু আমাৰ পলিকিটাই জ্বলা খাব নোৱাৰে আপোনালোকে আপোনালোকৰ জোখমতে দি ল'ব আৰু এইখিনি ধুনিয়াকৈ অলপমান ভাজি লৈ ইয়াত দি দিম আমি খুন্দি থোৱা আদা নহৰু পেষ্ট আধা চামুচ আৰু এইখিনি অলপ টাইম ধুনিয়াকৈ ভাজি ইয়াত দি দিলো আলু আৰু এইখিনি ধুনিয়াকৈ মিক্স কৰি অলপ টাইম ঢাকন মাৰি থৈ দিম আৰু 1 মিনিট মানৰ পাছত চাওক এই আলুখিনি আধা সিজা যেন লাগিছে নে এনেকুৱা অৱস্থাতে মই দি দিম কাটি থোৱা বিলাহীখিনি আৰু এইখিনি ধুনিয়াকৈ মিক্স কৰি ইয়াত দি দিম ফেজবিনখিনি আৰু আপোনালোকে যদি আলু খাই বেয়া পায় দেন আলুটো স্কিপ কৰিব পাৰে প্লাছ ইয়াত যদি বেলেগ কিবা ভেজিটেবল এড কৰিম বুলি ভাবিছে দেন কৰিব পাৰে বাৰু তাৰ পিছত ইয়াত দি দিম মই অলপমান নিমখ যাতে বিলাহীখিনি সোনকালে সিজে আৰু এইখিনি ধুনিয়াকৈ মিক্স কৰি অলপ টাইম ঢাকন মাৰি থৈ দিম আৰু যেতিয়া মই পনীৰ ফ্ৰাই কৰোঁ মোৰ মুখত 2 পিচমান যাবই আপোনালোকৰো এনেকুৱা হয়নে কমেন্ট কৰি জনাবচোন বাৰু ইয়া আমাৰ বিলাহী আৰু আলু অলমোষ্ট সিজিয়ে গৈছে কিন্তু ইয়াৰ পানীবোৰ অলপমান শুকাব দি ইয়াত দি দিম মই ৰেড চিলি আধা চামুচ হালধি আধা চামুচ আৰু ধনিয়া পাউডাৰ আধা চামুচ আৰু এইখিনি ধুনিয়াকৈ ভাজি ল'ম যেতিয়ালৈকে এইখিনি ধুনিয়াকৈ মিক্স হৈ কালাৰ এটা উঠি নাযায় এয়া দেখিছেনে আৰু এতিয়া ইয়াত দি দিম মই তিয়াই থোৱা চাউলখিনি তাৰপিছত এইখিনি ধুনিয়াকৈ অলপ টাইম লৰাই এনেকৈ ভাজি ল'ম আৰু ধুনিয়াকৈ মিক্স কৰি মেলি তাৰপিছত দিম মই পানী মই যিহেতু 1 কাপ চাউল লৈছিলোঁ তো পানী 2 কাপ দিম কিন্তু যদি আপোনালোকে চাউলখিনি বেছি টাইম তিয়াৱা নাছিলে তেনেহ'লে 1 কাপ চাউলত 3 কাপ পানী দি দিব আৰু ইয়াত দিম মই জোখমতে নিমখ আৰু এইখিনি ধুনিয়াকৈ মিক্স কৰি ইয়াত অলপমান উতল আহিব দি এতিয়া ঢাকনি দি থৈ আৰু মিডিয়াম ফ্লেমত 10 মিনিটমান সিজাম যেতিয়ালৈকে পানীখিনি শুকাই নাযায় আৰু ইয়াৰ মাজতে মই দুবাৰমান ঢাকনিখন অতৰাই চাইছো যে পানীখিনি শুকালে নে নাই তেতিয়া পানী আছিলে কিন্তু এতিয়া ধুনিয়াকৈ শুকাই গ'ল দেখিছেনে আৰু আমাৰ চাউলখিনিও ধুনিয়াকৈ একদম সিজি গ'ল এতিয়া মই হ'লেও এবাৰ এনেকৈ মই যেনেকৈ মোহাৰি চাইছো তো চাব পাৰে অলমোষ্ট আমাৰ হৈয়ে গৈছে আৰু এইটো পৰ্যায়তে মই এতিয়া দি দিম পনীৰখিনি আৰু ফ্ৰাই কৰা পনীৰখিনি মই ইমান দেৰিকৈ কিয় দিছো জানেনে কাৰণ যদি চাউলৰ লগতে পনীৰখিনি দি দিলোহেঁতেন তেতিয়া পনীৰখিনি কোমল হৈ থাকিলেহেঁতেন তো ফ্ৰাই কৰা একো মতলবে নাথাকিলেহেঁতেন সেইকাৰণে পনীৰখিনি শেষতে দিব আৰু ইয়াৰ ওপৰতে দি দিম মান ধনিয়া আৰু যদি আপোনালোকে বিচাৰে গোন্ধৰ কাৰণে গৰম মছলাও দিব পাৰে মই বেয়া পাওঁ সেইকাৰণে দিয়া নাই আৰু এতিয়া ল' ফ্লেমত 5 মিনিটছমান ঢাকন মাৰি এনেকৈ থৈ দিম ৰ'ব এতিয়া শেষ হোৱা নাই আৰু ইয়াত কিবা এটা দিব থাকিলেই আৰু ইয়াৰ টেষ্টটো দুগুণা কৰিবলৈ ইয়াত দি দিম মই ঘি 2-3 চামুচ এণ্ড ফাইনেলি আমাৰ ৰেষ্টুৰেণ্ট ষ্টাইল পনীৰ মছলা ৰাইচ ৰেডি আৰু ইয়াৰ লগত লৈ লৈছো মই বিলাহী চাটনি দেখিবলৈ লাগিছেনে টেষ্টি আৰু ইয়াৰ যদি ৰেচিপি লাগে তেন কমেন্ট কৰিবলৈ নাপাহৰিব মই আৰু ৰখি থকাত নাই এতিয়া মই টেষ্ট কৰিম আৰু আপোনালোককো জনাম কেনেকুৱা পালো আৰু আপোনালোকেও ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু কেনেকুৱা পালে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব দেখাত যিমান টেষ্টি লাগিছে নহয় খাবলৈও সিমানেই টেষ্টি আছিলে তো ৰখি কিয় আছে জল্দি কিচেনত গৈ এবাৰ ট্ৰাই কৰি চাওক নিজেও খাওক আৰু অল ফেমিলি মেম্বাৰকো খুৱাওক আৰু মই কৈছিলোঁ নে আমাৰ পলিকিটাও খাব সিহঁতে বেছি জ্বলা খাব নোৱাৰে সেইকাৰণে মই জ্বলা কম দিছোঁ বুলি এয়া সিহঁতেও আহি গ'ল আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই